হোৱাত এতিয়া আমি কত যাম আপোনাক দেখাই থাকিম কত যাম আৰু আমি আজি কত গৈ আছো কি কৰিম আপোনালোকক সব দেখাই ডিছক্ৰাইব কৰা নাই ডিছক্ৰাইব কৰি ল'ব আৰু লাইক এণ্ড শ্বেয়াৰ কৰিব পাহৰি নাযাব আৰু ওপৰত থকা বেল আইকনত ক্লিক কৰিব পাহৰি নাযাব মানে ভিডিঅ'জবোৰ বনাই আছোঁ ধুনীয়া ধুনীয়া ভিডিঅ' আহি থাকিব আৰু এনেকৈয়ে মোক সদায় ছাপৰ্ট কৰিব থাকিব আজি কত যাওঁ কি কৰোঁ কি নকৰোঁ আপোনাক দেখাই থাকিম এণ্ড ভিডিঅ'টো বলকচোন চ' গাইজ আমি ৰেডি হৈ গ'লোঁ আৰু এতিয়া আমি যাম আজি আমি ক'ত গৈ আছোঁ আপুনি ওপৰত থাম্বনেইলত চাই গম পাবই যিহেতু গৈ আছোঁ ৰোপৱে আৰু আপোনালোকক দেখাই থাকিম খালি যাব লাগে ক'ত কাটিব লাগিব কেনে কিমান কিলোমিটাৰ হয় আৰু কি কি দেখা পায় চব দেখাই থাকিম গাড়ী চলাই আজি মোৰ লগত আছে নিকি নিকিও আহিছে লগত আমি দুজনীয়ে গৈ আছোঁ ৰোপৱে টাইমিংটো আপোনালোকক গৈ পিনি ক'ম কেনেকুৱা টাইমিংটো কোনটো টাইমত গ'লে পাব আৰু তাত গৈ মই দেখাই দিম আৰু কিমান টিকেটৰ দাম কিমান কি চব দেখাই থাকিম চ' আমি এতিয়া আহি পালোহি ৰোপৱে বাহিৰত আছোঁ আমি বৰ্তমান কি আছে আজি চ' এতিয়া আমি ৰোপৱেলৈ যাম ভিতৰলৈ সোমাম আমি এতিয়া এইফালে আহিছিলোঁ এইফালে যাব নালাগে বুলি ক'লে ভিতৰতে যাম দাদা পাৰ্কিং আছে ন পাৰ্কিং গাড়ী লৈ যাব পাৰিম চ' গাইজ আমি আহি পালোহি এতিয়া এই দেখিছে আপোনালোকে আমি পাৰ্কিঙত গাড়ী ভৰালোঁ আৰু বৰ ধুনীয়া দৃশ্য বৰ ধুনীয়া গৈ আছো টিকেট ল'ব লাগিব টিকেট কাটিলোঁ 160K লৈছে পাৰ পাৰ্চন আৰু এতিয়া আমি গৈ আছোঁ গৈ আছোঁ ইয়াত বহিবলৈ পৰা জেগা আছে দেখিছে আৰু এক্সাইটেড ফাৰ্ষ্ট টাইম উঠিম আৰু ৰোপৱেত দেখাই আছোঁ কেনেকুৱা কি চাই থাকিব লগতে মানুহবোৰ আহিছে অহা যোৱা কৰি থাকে এতিয়া যাম আমি ৰোপৱে ফালে চ' আমি এতিয়া ৰেডি আৰু গোটেইখিনি আমি চবে যাব লৈছোঁ আৰু চ' এক্সাইটেড হৈ আছোঁ কেনেকুৱা লাগিব আজি বাইকটো দেখিব পাৰিছে ৰোপৱেটো যাব লৈছে লাহে লাহে গৈ আছে আৰু ভয় লাগিছেও প্লাছ ভালো লাগিছে ফাৰ্ষ্ট টাইম উঠিব লৈছোঁ আৰু কেনেকুৱা ফিল হয় আপোনালোকক দেখাম চ' আমি এইটো চাইডে পালোহি
কবি এইটো সাইডে যাব লাগিব। স্যার টিকেট কত পাম আকৌ যাবলৈ? স্যার আকৌ কাউণ্টাৰত যাব লাগিব আমি আকৌ বেক হৈ যাবলৈ। আকৌ আমি টিকেট কাটিব লাগিব। We found adventure in a land of buried mines and buried treasure. And this could be my last adventure. But I'm so I made a pillow up on back for Jamaica and still return. It's hard, but if you call it an adventure, then it ain't so bad. Together we touch the sky. Wherever we go, we fly. Forever we know adventures in the air tonight. Together we fly. Our dreams will come alive. চ' আমি ফাইনেলি পালোহি আৰু বহুত বেছি যিহেতু গৰম আছিলে সেইকাৰণে আমাৰ বহুত প্ৰব্লেম হ'ল আৰু হ'লেও ভাল লাগিলে। ৰাইডটো আহি ফাৰ্ষ্ট টাইম অপাৰেটৰজন বহি আছে বেক চাইডে দেখিছে সেইজনে অপাৰেট কৰি থাকে আৰু এতিয়া আমি নামিম। লাহেকৈ নামি লোৱাৰ পিছতে শান্তি লাগিব দেই ইমান গৰম। তাহলে নামি আছোঁ আৰু ভাল লাগিলে যিহেতু আহি আৰু এতিয়াহে অলপ শান্তি লাগিছে নামি পিনি। বৰ বেছি গৰম আছিলে। আমাৰ নেক্সট দিশলৈ ৰখি আছোঁ। কেনেকুৱা লাগিলে চাই? ভাল লাগিলে, বেছি গৰম আৰু গৈ ভাল লাগিলে। ৰোপৱে ফাৰ্ষ্ট টাইম গৈছোঁ আৰু টিকেটৰ কথাটো আপুনি ওৱান ৱে দি গ'লে 60 rupees ল'ব আৰু যদি আকৌ বেক হৈ আহে তাতে কাটিব লাগিব। আপুনি ইয়াৰ পৰা যাওঁতে ফাৰ্ষ্ট কাউণ্টাৰটো পাব, তাত ওৱান ৱে অকল দিয়ে, আকৌ নেক্সট আকৌ টিকেট কাটিব পাৰিব। 60-60 120 হৈ যায় 1 person কাৰণে। আৰু ভালেই, ধুনীয়াকৈ বনাইছে, ধুনীয়াকৈ ৰাখিছে, পাৰ্কিং প্লেচ চব চাফা চিকুণ, ভাল লাগিলে। আহি আপোনালোকে আহিব ৰোপৱে গুৱাহাটী। আৰু এটা কথা ক'বলৈ আছিলে, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ পাহৰিম। বাকী আজিলৈ ইমানেই, আপোনালোকক নতুন নতুন ভিডিঅ' দেখাই থাকিম, আপোনালোকে মোক মৰম কৰি যাব, সদায় ছাপৰ্ট কৰি যাব। যিমান পাৰোঁ মোৰ ফালৰ পৰা ট্ৰাই কৰিম ভাল ভাল ভিডিঅ'জ বনাবলৈ। আৰু আজিলৈ ইমানেই, জয় আই অসম, বাই বাই।